বিৰতিৰ পূৰ্বে আমি আপোনাক জনাইছিলোঁ যে হঠাৎ অসুস্থ হৈ পৰিছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ। নিমকেৰ হস্পিটেলত তেওঁক ভৰ্তি কৰোৱা হৈছে। বৰ্তমান বিশেষজ্ঞ চিকিৎসকে চাই আছে আৰু আই চি ইউত ভৰ্তি কৰাৰ খবৰ এয়া। এই মুহূৰ্তৰ খবৰ, নিমকেৰ হস্পিটেলৰ আই চি ইউত ভৰ্তি কৰোৱা হৈছে জুবিন গাৰ্গক, যিহেতু আজি গছৰ পুলিত পানী দি থকা অৱস্থাত পোৱাৰ ভাগতেই অসুস্থ হৈ পৰে জুবিন গাৰ্গ। হঠাৎ মূৰ ঘূৰাই পৰি যোৱাত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। ইয়াৰ পূৰ্বে আয়ুচন্দ্ৰা হেলথ চিটি নেম কেয়াৰ হস্পিটেলত চিকিৎসাধীন হৈছিল। 2022 চনৰ জুলাই মাহত তেওঁ এটা অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ সময়তে ঢলি পৰিছিল, তেওঁক লগে লগে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। সেয়া আছিল 2022 চনৰ কথা। আৰু তাৰপাছত তেওঁক উন্নত চিকিৎসাৰ বাবে মুম্বাইলৈ প্ৰেৰণ কৰা হৈছিল। মুম্বাইত কিছুদিন থাকি অহাৰ পাছত তেওঁ সুস্থ হৈছিল, পুনৰ সাংগীতিক জগতখনত চপিয়াই পৰিছিল। আকৌ এবাৰ কিন্তু জুবিন গাৰ্গ অসুস্থ হৈ পৰিছে। বৰ্তমান নিউৰ' বিশেষজ্ঞ চোৱা চিতা কৰি আছে, বাৰে বাৰে মূৰ ঘূৰাই পৰা বিষয়টোক লৈ চোৱা চিতা কৰি থকা হৈছে। সৌৰভ গাৰ্গ পুনৰবাৰ আমাৰ সাংবাদিক ফোন লাইনত আছে। যিহেতু ইতিমধ্যে উল্লেখ কৰা হৈছিল পূৰ্বতে, আমি বিৰতিৰ পূৰ্বে কৈছিলোঁ, আপুনি উল্লেখ কৰিছিল যে কিছু পৰিমাণে সুস্থ হৈছে, কিন্তু এই মুহূৰ্তৰ শেহতীয়া খবৰ তেওঁক আই চি ইউত ভৰ্তি কৰোৱা হৈছে। যিহেতু ঘৰৰ ফালৰ পৰা জনাইছিলে, পৰিয়ালৰ ফালৰ পৰা জনোৱা হৈছিলে যে তেখেত পৰি গৈছে, যাৰ ফলত তেখেতক হস্পিটেলত ভৰ্তি কৰা হৈছে। কিন্তু এই কিছু সময় পূৰ্বে নেমকেয়াৰ কৰ্তৃপক্ষৰ ফালৰ পৰা জনোৱা হৈছে যে তেখেতক আই চি লৈ ৰেফাৰ কৰা হৈছে আৰু তেখেতক যি অৱস্থাত লৈ অনা হৈছিলে নেমকেয়াৰলৈ, যেতিয়া তেখেতক বিশেষজ্ঞ চিকিৎসকে চাই তেতিয়া তেওঁৰ মাজত কিছু নিউৰ' প্ৰব্লেম পায়, যি আগৰ পূৰ্বৰ পৰা জুবিন গাৰ্গৰ প্ৰব্লেম আছিলে, যাৰ বাবে জুবিন গাৰ্গে এবাৰ আমাৰ ৰবীন্দ্ৰ ভৱনত তেখেত ঢলি পৰিছিল অনুৰাগৰ বৰগীত এলবামখনৰ ৰিলিজৰ সময়ত কাজিৰঙাৰ পৰা আহি পেলাই। তাৰপিছত তেখেতক নেম কেয়াৰত ৰখা হৈছিলে 7 দিন। তাৰপিছত তেখেতক উন্নত চিকিৎসাৰ বাবে বম্বেলৈ লৈ যোৱা হৈছিল আৰু বম্বেত তেওঁ 2-3 মাহ তেখেতৰ চিকিৎসা চলিল। তাৰপিছত কাৰণলৈ নামত জুবিন গাৰ্গ ঘূৰি আহিল। গতিকেলৈ তাৰপিছতো দেখা গ'ল যে জুবিন গাৰ্গ এবাৰ ডিব্ৰুগড়ত জুবিন গাৰ্গৰ এনেকুৱা ধৰণৰ অৱস্থা হ'ল, তাৰপিছত আকৌ এবাৰ গুৱাহাটীত থাকোঁতেও হৈছিলে আৰু আজি পুনৰ গুৱাহাটীতে কিন্তু এই ঘটনাটো ঘটিল। এতিয়া তেখেতক আই চি ইউত ৰেফাৰ কৰিছে আৰু হয়তো কিছু সময় লাগিব। ডক্টৰে এইটো কথা কৈছে যে বৰ বিশেষ চিন্তাৰ কথা নাই, কিন্তু তেখেতৰ যি প্ৰব্লেম পাইছে তেখেতক আই চি ইউত পৰ্যবেক্ষণত ৰখা হ'ব। ডক্টৰ আৰু আই চি ইউ বুলি ক'লে হয়তো প্ৰাঞ্জল গম পোৱা গৈছে তেখেতৰ কিছু জটিলতা নিশ্চয় আছে। সৌৰভ, এটা কথা হ'ব পাৰে, যিহেতু জুবিন গাৰ্গ অসমৰ এগৰাকী জনপ্ৰিয় শিল্পী হয়, শিল্পীয়ে নহয় তেওঁ সামাজিক ক্ষেত্ৰতো লাগি থকা এজন ব্যক্তি আৰু তেওঁৰ স্বাস্থ্যৰ বিষয়টো অধিক চিন্তাৰ প্ৰয়োজন যিহেতু, সেয়েহে ইনটেনচিভ কেয়াৰ ইউনিটত তেওঁৰ যদি অৱস্থা বৰ এটা বেয়া নহ'লেও হয়তো লৈ যোৱা হ'ব পাৰে, কাৰণ তেওঁ এজন বিশেষ মানুহ নহয় জানো। সেইটো আৰু নহয়, পূৰ্বে কৰা হৈছিল আৰু জুবিন গাৰ্গৰ ক্ষেত্ৰত কিছু কথা হয়তো এতিয়া ক'ব নালাগে, মানুহজন অসুস্থ হৈ আছে, কিন্তু তেখেতে নিজৰ স্বাস্থ্যৰ প্ৰতি নিজে যিটো যতন ল'ব লাগে, ক'ৰবাত নহয় ক'ৰবাত তেখেতে নলয় বা তেখেতৰ যিটো যেনেকুৱা ধৰণৰ তেখেতে জনা যায় ঘূৰি ফুৰা মানুহ টোপনি ক্ষতিৰ পৰা আৰম্ভ কৰি, গতিকেলৈ 50 অৰ্ধৰ এজন মানুহৰ কাৰণে শৰীৰটোৰ প্ৰতি গুৰুত্ব লোৱাটো অতি গুৰুত্বপূৰ্ণ। গতিকেলৈ সেইখিনি হয়তো ক'ৰবাত তেখেতে নিজেই নিজক হয়তো চোৱা নাই, যাৰ ফল আজি তেওঁ এনেকুৱা ধৰণৰ হৈছে। আচলতে নিশ্চয় সৌৰভ, কিন্তু লগতে আৰু এটা কথা, আৰু সাধাৰণতে তেওঁৰ অনুৰাগীসকলেও ভিৰ কৰেগৈ জুবিন গাৰ্গৰ কিবা এটা হ'লেই। যোৱাবাৰো আমি দেখিবলৈ পাইছিলোঁ চিকিৎসালয়ত বহু লোকৰ ভিৰ হৈছিল, আজিও যাতে তেনেকুৱা নহয় তাৰ বাবে তেওঁক তাৎক্ষণিকভাৱে হয়তো যিখিনি ব্যৱস্থা আছে সেই ব্যৱস্থাৰ অধীনত হয়তো চিকিৎসাখিনি কৰা হ'ব, যাতে সাধাৰণ মানুহে গৈ তেওঁক আকৌ সেই মানে ডিষ্টাৰ্ব দিব নোৱাৰে। সেইটো হস্পিটেল কৰ্তৃপক্ষই ব্যৱস্থা কৰিব। তথাপিও আহিছে এতিয়া কিছু সংখ্যক অনুৰাগী তেখেতৰ নেম কেয়াৰলৈ আহিছে, তেখেতে আকৌ আৰোগ্য কামনা কৰিছে, গতিকেলৈ সেইটো হস্পিটেল কৰ্তৃপক্ষই নিশ্চয় চাব। আৰু এনেকুৱা এজন মানে অসুস্থ অৱস্থাত কোনো অনুৰাগীও হয়তো তেখেতক ডিষ্টাৰ্ব কৰিব নালাগে বা তেখেতৰ ওচৰত আহি পেলাই তেখেতৰ ওচৰত সময় কটাব নালাগে, সেইটো অনুৰাগীসকলেও বুজিব লাগিব। তেখেতক বহুত যথেষ্ট সময় দিছে তেখেতে অনুৰাগীৰ কাৰণে, অসমৰ কাৰণে, গতিকেলৈ তেখেতসকলক সময়ৰ প্ৰয়োজন আছে, ডিষ্টাৰ্বৰ প্ৰয়োজন আছে, যিটো হয়তো অনুৰাগীসকলে বুজি পাব লাগিব আজি তাৰিখত। হয়, পুৱাৰ ভাগত আজি তেওঁ গছৰ পুলিত পানী দি আছিল, তেতিয়াই মূৰ ঘূৰাই পৰি যোৱা বুলি কোৱা হৈছে। মানে চিনাৰজি যোনটো এপাৰ্টমেণ্ট আছে প্ৰাঞ্জল, তেখেতৰ যোনটো এপাৰ্টমেণ্টত জুবিন গাৰ্গ থাকে আমাৰ কাহিলীপাৰা দক্ষিণ গাঁও ওচৰত, তাতে তলত পাৰ্কিঙৰ কাষত এখন ফুলনি আছে জুবিন গাৰ্গ, য'ত জুবিন গাৰ্গক প্ৰায় দেখা যায়, কিছুমান চৰ্চ আছে জুবিন গাৰ্গ গাড়ীখন ওলাই আহিলে বহি থাকে, সেইখিনি তাতেই জুবিন গাৰ্গে পানী দি আছিল বুলি কোৱা হৈছে। আৰু হঠাৎ তেখেতৰ মূৰ ঘূৰাই তেখেত পৰি যায় আৰু ততাতৈয়াকৈ তেখেতক লৈ অনা হয় নেমকে হস্পিটেললৈ। গতিকেলৈ বাহিৰতে হৈছে ঘটনাটো, তেখেতৰ যোনখন পুলনি আছে বাহিৰত তাতেই হৈছে বুলি কোৱা হৈছে।
ঘনাই মূৰঘূৰা বিষয়টো এটা বছৰ ব্যৱধানত ঘনাই তেওঁ মূৰঘূৰাই আছে ইয়াৰ পূৰ্বে আপুনি কৈছে ৰবীন্দ্ৰ ভৱনৰ এটা অনুষ্ঠানত তাৰ পাছত তেওঁ ডিব্ৰুগড়তো এনেধৰণৰ হৈছিল আকৌ হৈছে মানে ঘনাই মূৰঘূৰা এই অৱস্থাটো নিউৰৰ এটা বিষয় হ'ব পাৰে যাৰ বাবে নিউৰো বিশেষজ্ঞই চোৱা চিতা কৰিছে নহয় জানো হ'ব পাৰে মানে হয়েই বোলে কোৱা হৈছে নিউৰ বিশেষজ্ঞ আৰু জুবিন গাৰ্গৰ আগৰ যোনটো প্ৰব্লেম পাইছিলে নাৰ্ভৰ প্ৰব্লেম পাইছিলে তেখেতৰ নাৰ্ভ তেখেতৰ দাঁতে দাঁতে লাগি ধৰিছিলে আমাৰ ৰবীন্দ্ৰ ভৱনত যোনটো হৈছিলে এটা ভয়ংকৰ পৰিৱেশ পৰিস্থিতি তাৰপিছতো কিন্তু সেই আপোনাৰ যোনটো ডিব্ৰুগড়ৰ যোনখন ৰিজৰ্টত তেখেত পৰিলে তাত পৰি তেখেতৰ মূৰৰ পিছফালে তেখেতে আঘাত পায় তাৰপিছত সেইটো ডক্টৰে পিছত কোৱাইছোঁ সেইটো নিউৰ প্ৰব্লেম আছিলে তেখেত কোনোবা সময়ত ঢলি পৰে আজি সেইটো হৈছে গতিকেলৈ সেইটোৱে আৰু নিউৰ প্ৰব্লেমেই জুবিন গাৰ্গক স্নায়ুৰ কেইবাটাও ৰোগত আক্ৰান্ত হৈছে যুৱ প্ৰজন্মৰ হাৰ্টৰ প্ৰগতি যাৰ বাবে তেখেতক নেম কেয়াৰ হাস্পাতালৰ আইচিউত ভৰ্তি কৰোৱা হৈছে বৰ্তমান কেইবাগৰাকী জ্যেষ্ঠ বিশেষজ্ঞই তেওঁক চিকিৎসা চলাই আছে পৰৱৰ্তী সময়ত আমি গম পাম তেখেতৰ খবৰ স্বাস্থ্যৰ বিষয়ে পৰৱৰ্তী সময়ত আমি আৰু গম পাম কিন্তু বৰ্তমান তেখেতৰ স্নায়ুৰ ৰোগত আক্ৰান্ত হৈছে বুলি কেইবাটাও স্নায়ু কেইবাটাও গুৰুতৰ ৰোগত আক্ৰান্ত হৈছে যাৰ বাবে জুবিন গাৰ্গক ভৰ্তি কৰোৱা হৈছে নেম কেয়াৰ হাস্পাতালৰ আইচিউত প্ৰাঞ্জল মানে মূল কাৰণ দেৱিকা স্নায়ুৰ যিটো অসুবিধা হোৱা বুলি কোৱা হৈছে কেইবাটাও জটিল হ'ব পাৰে অৱস্থা যাৰ বাবে তেওঁ বাৰে বাৰে মূৰ ঘূৰাই পৰে স্নায়ুৰ জনিত এনেধৰণৰ হয়তো বহুকেইটা ৰোগ আছে যাৰ বাবে বহুকেইবাৰ মানুহ মূৰ ঘূৰাই পৰি যায় জুবিন গাৰ্গৰ ক্ষেত্ৰতো তেনেকুৱা হ'ব পাৰে নহয় জানো হ'ব পাৰে প্ৰাঞ্জল কিয়নো ইয়াৰ পূৰ্বেও তেখেতক স্নায়ুৰজনিত ৰোগৰ বাবে তেখেতক উন্নত চিকিৎসাৰ বাবে মুম্বাইলৈ লৈ যোৱা হৈছিল 2022 চনৰ ছবিৰ শ্বুটিঙৰ বাবে তেখেতক ডিব্ৰুগড়ৰ মনোহৰী ৰিজৰ্টত পুৱতি নিশা হঠাৎ বাথৰুমত ঢলি পৰিছিল যাৰ বাবে তেখেতক হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল আৰু পৰৱৰ্তী সময়ত গুৱাহাটীলৈ তেখেতক এয়াৰ এম্বুলেঞ্চযোগে লৈ অনা হৈছিল আৰু তাত চিকিৎসা কৰাৰ সময়ত জুবিন গাৰ্গক কিছু ৰেষ্টৰ প্ৰয়োজন বুলি চিকিৎসকে কৈছিল আৰু তেতিয়াই তেখেতৰ ধৰা পৰিছিল তেখেত স্নায়ুৰ ৰোগত আক্ৰান্ত হৈ থকা বুলি যাৰ বাবে তেখেতক বিশ্ৰামৰ প্ৰয়োজন আছিল আৰু চিকিৎসকে বাৰে বাৰে জুবিন গাৰ্গক সেই সময়ত যে কৈছিল আপোনাক কিছু বিশ্ৰামৰ প্ৰয়োজন ধাৰা একেৰাহে নেৰানেপেৰাকৈ ধৰক কাম কৰি থকাৰ বাবে তেখেতৰ যিহেতু জুবিন গাৰ্গৰ ৰেষ্ট নলয় তেখেতে বিশ্ৰাম কৰিবলৈ সময় নাপায় আৰু যাৰ বাবে তেখেতৰ দুৰ্বল হৈ পৰে বিভিন্ন সময়ত দুৰ্বল হৈ পৰে আৰু যিদৰে আজি পুৱা গছত পানী দি থকা সময়ত হঠাৎ মূৰ ঘূৰাই ঢলি পৰে তাৰপিছত তেখেতক নেম কেয়াৰ হাস্পাতালত ভৰ্তি কৰে একমাত্ৰ কাৰণ হৈছে তেখেতৰ বিৰামহীন পৰিশ্ৰম আৰু শেহতীয়াভাৱে জুবিন গাৰ্গ এখন ছবিৰ কামতো ব্যস্ত আছে শ্বুটিঙৰ কামত ব্যস্ত আছে কালি নিশাৰ ভাগতো ক'ৰবাত অনুষ্ঠান আছিল বুলি আমি শুনিব পাইছোঁ দেৱিকা হয় কালি নিশাও তেখেতৰ জুবিনৰ প্ৰগ্ৰাম আছিল আৰু প্ৰগ্ৰাম কৰি অহাৰ পিছত পুৱা গছত পানী দি আছিল গছত পানী দি থকাৰ সময়তে তেখেত হঠাৎ ঢলি পৰিছিল সাধাৰণতে এনেধৰণৰ স্নায়ুজনিত ৰোগত চিকিৎসকে বহু দৰৱ দিয়ে ঔষধ দিয়ে জুবিন গাৰ্গে এটা ইণ্টাৰভিউত নিজে কৈছিল যে তেওঁ এই দৰৱ ঔষধবোৰ বৰ বেছি ভালদৰে খাব নাজানে বা তেওঁ ইচ্ছা নকৰে সেইটো এটা কাৰণ হ'ব পাৰে হয়তো কাৰণ তেওঁ নিয়মমতে নিয়মিতভাৱে ঔষধ নলয় হ'ব পাৰে প্ৰাঞ্জল আপুনি কোৱাৰ দৰে যিহেতু স্নায়ুজনিত ৰোগৰ কাৰণে ডক্টৰে বহুখিনি নিয়ম মানি চলিবলৈ কয় কিন্তু জুবিন গাৰ্গ তেখেতে এবাৰ এটা সাক্ষাৎকাৰ তেখেতে নিজে উল্লেখ কৰিছিল যে তেখেতৰ ডক্তৰৰ নিয়ম ফ'ল' নকৰে তেখেতক সময়মতে ঔষধ গ্ৰহণ নকৰে তেখেতক যিমানখিনি বিশ্ৰামৰ প্ৰয়োজন সেইখিনি বিশ্ৰাম তেখেতে নলয় তেখেতৰ নিজৰ স্বাস্থ্যৰ প্ৰতি সজাগ নহয় যাৰ বাবে তেখেতে অসুস্থতা বিভিন্ন সময়ত দুৰ্বল অনুভৱ কৰে আৰু বিভিন্ন শ্ব'ৰ সময়ত তেখেতে কেইবাটাও অনুষ্ঠানৰ পিছত তেখেতক অসুস্থতা অনুভৱ কৰিছিল আৰু যাৰ বাবে তেখেতক ভৰ্তি কৰা হৈছিল হাস্পাতালত কিন্তু তাৰপিছতো তেখেতে নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব নিদিয়ে যাৰ বাবে সময়মতে ঔষধ নাখায় বা তেখেতক যিমানখিনি শৰীৰটোত বিশ্ৰামৰ প্ৰয়োজন বা টোপনিৰ প্ৰয়োজন সেইখিনি তেখেতে অৱজ্ঞা কৰি আহিছিল আৰু যাৰ বাবে তেখেতে স্নায়ুজনিত ৰোগতো আক্ৰান্ত হৈছিল বুলি ডক্টৰে চিকিৎসকে কৈছিল বিভিন্ন সময়ত যেতিয়া তেখেতক জুবিন গাৰ্গক হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল সেই সময়ত তেখেতক কঠোৰভাৱে কৈছিল যে চিকিৎসকৰ নিয়ম তেখেতে মানিবই লাগিব চিকিৎসকৰ যিখিনি লিখি দিছে যিখিনি বা ঔষধ দিছে সেইখিনি তেখেতে ফ'ল' কৰিবই লাগিব যিটো জুবিন গাৰ্গে ফ'ল' কৰা নাই আৰু তেখেতে নিজেও ফ'ল' নকৰোঁ বুলি তেখেতে টিভিটো বা তেখেতে সাক্ষাৎকাৰটো কৈছিল সেইষাৰ কথা
আৰু চিকিৎসকৰ পৰামৰ্শ জুবিন গাৰ্গে মানি নলয় আৰু জুবিন গাৰ্গে সেই পৰামৰ্শবোৰ নমনাৰ বাবেই আজি এই অৱস্থা তেওঁ হোৱা বুলিও বিভিন্নজনে ক'ব বিচাৰে কিন্তু আমি টিভিৰ মাজৰ পৰ্দাত এখন বিশেষ দৃশ্য দেখুৱাইছোঁ শেহতীয়াকৈ জুবিন গাৰ্গে তেজপুৰৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল একেলেথাৰিয়ে তেওঁ অনুষ্ঠানত অংশগ্ৰহণ কৰি আছে একেলেথাৰিয়ে তেওঁ ছবিৰ দৃশ্যগ্ৰহণৰ কাম কৰি আছে একেলেথাৰিয়ে তেওঁ হয়তো বিভিন্ন খেল বা ক্ৰীড়া অনুষ্ঠানত অংশগ্ৰহণ কৰি আছে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানত বহু বিভিন্ন ব্যক্তিৰ আমন্ত্ৰণ ৰক্ষা কৰি আছে মুঠতে এজন মানুহে একেলেথাৰিয়ে একাধিক কাম কৰি থকাৰ ফলত এই অৱস্থা জুবিন গাৰ্গৰ হোৱা বুলি অনুমান কৰা হৈছে এফালে তেওঁৰ স্নায়ুজনিত ৰোগ আছে সমান্তৰালভাৱে তেওঁ নিজক জিৰণি দিয়া নাই বা চিকিৎসকৰ পৰামৰ্শমতে তেওঁ ঔষধ পাতি গ্ৰহণ কৰা নাই যাৰ বাবে পুনৰ মূৰ ঘূৰাই পৰিলে যি জুবিন গাৰ্গ জুবিন গাৰ্গৰ এই অৱস্থা সাধাৰণতে অনুৰাগীসকলে নিবিচাৰে অনুৰাগীসকলে এটাই বিচাৰে যে তেওঁলোকৰ মৰমৰ শিল্পীগৰাকী সুস্থ হৈ থাকক সবল হৈ থাকক তেওঁ এনেধৰণে সাংস্কৃতিক ক্ষেত্ৰত কাম কৰি থাকক কিন্তু জুবিন গাৰ্গ বাৰে বাৰে অসুস্থ হৈ থকাটোৱে এতিয়া প্ৰতিগৰাকী অনুৰাগীক চিন্তিত কৰি তুলিছে 2022 চনৰ পৰা ধাৰাবাহিকভাৱে এটা সময়ৰ ব্যৱধানত জুবিন গাৰ্গ অসুস্থ হৈ আছে ইতিমধ্যে কেইবাবাৰো তেওঁ মূৰ ঘূৰাই পৰিছে সেইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ এতিয়া সকলোৱে আশু আৰোগ্য কামনা কৰিছে ইণ্টেনচিভ কেয়াৰ ইউনিটত বৰ্তমান জুবিন গাৰ্গক ভৰ্তি কৰোৱা হৈছে বিশেষজ্ঞ চিকিৎসকসকলে তত্বাৱধান কৰি আছে স্নায়ুৰ ৰোগ বুলি প্ৰাথমিকভাৱে কোৱা হৈছে ইতিপূৰ্বে 2022 চনতো সেই স্নায়ু ৰোগৰ কথা চিকিৎসকে সদৰি কৰিছিল আৰু সাধাৰণতে নিজকে অধিক কষ্ট দিয়া নিজকে প্ৰতিটো কামতে অত্যাধিক ৰূপত মনোনিৱেশ কৰোৱাই থকা এইবোৰ কাৰণতে স্নায়ু ৰোগৰ সৃষ্টি হ'ব পাৰে বুলি চিকিৎসকে সন্দেহ কৰিছে আৰু যাৰ বাবে হয়তো জুবিন গাৰ্গৰ এনেধৰণে ঘনাই মূৰ ঘূৰাই যোৱাৰ অৱস্থা হৈ থাকে মুম্বাইত চিকিৎসাৰ বাবে কেইবাদিনো আছিল জুবিন গাৰ্গ সেই কথা অসমৰ ৰাইজে জানে 2022 চনত ডিব্ৰুগড়তো অসুস্থ হৈছিল জুবিন এয়াৰ এম্বুলেঞ্চেৰে গুৱাহাটীলৈ সেই সময়ত আনিছিল 2021 চনৰ অক্টোবৰত উচ্চ ৰক্তৰ বাবে আয়ুষ চেণ্টাৰত ভৰ্তি কৰোৱা হৈছিল মানে 2022 নহয় 2021 চন মানৰ পৰাই জুবিন গাৰ্গৰ শাৰীৰিক অৱস্থা কিছু বেয়া জুবিন গাৰ্গে অত্যাধিক হাৰত কষ্ট কৰে জুবিন গাৰ্গে একেলেথাৰিয়ে বহু কাম কৰে ইতিমধ্যে জুবিন গাৰ্গে সেই কথা নিজৰ বহুকেইটা সাক্ষাৎকাৰতো সদৰি কৰিছে যে তেওঁ একেলেথাৰিয়ে কাম কৰি ভাল পায় তেওঁ শুই বেয়া পায় শুই থকা সময়খিনিক তেওঁ জীৱনৰ অপব্যয় বুলি উল্লেখ কৰে তেওঁ শুই থকা মানুহ বেয়া পায় নিজেও শুই থাকি বেয়া পায় কিন্তু এজন মানুহক সুস্থ হৈ থাকিবলৈ জিৰণিৰ যথেষ্ট প্ৰয়োজন যিকোনো এজন মানুহকে ভালদৰে জীৱন কটাবলৈ টোপনিৰ অধিক প্ৰয়োজন কিন্তু জুবিন গাৰ্গে সেই টোপনিক অৱজ্ঞা কৰিছিল টোপনিক গুৰুত্ব দিয়া নাছিল দেৱিকা গগৈ সেইটোৱেই কাৰণ নিশ্চয় ক'ব পাৰি জুবিন গাৰ্গে টোপনি মাৰি বেয়া পাইছিল জুবিন গাৰ্গে নিজেও সেই কথা কৈছিল যে মই শুই বেয়া পাওঁ কিন্তু শুই বেয়া পোৱা জুবিন গাৰ্গৰ সেই নোখোৱাৰ ফলতে তেওঁৰ অৱস্থা এতিয়া কিছু বেয়া হৈছে হয় প্ৰাঞ্জল আপুনি কোৱাৰ দৰে যিমানখিনি মানুহক জীয়াই থাকিবলৈ বা এটা শৰীৰ সুস্থ কৰি ৰাখিবলৈ যিমানখিনি জিৰণি প্ৰয়োজন সেইখিনি জুবিন গাৰ্গে লোৱা নাছিল হয়তো নিজৰ শৰীৰক অৱজ্ঞা কৰি আহিছিল যিমানখিনি শুব লাগে বা যিমানখিনি নিজক জিৰণি লাগে সেই সকলোখিনি তেখেতে লোৱা নাছিল তেওঁ একেৰাকে বিভিন্ন সময়ত বিভিন্ন কাম কৰি আহিছিল আপুনি ঠিক কোৱাৰ দৰে যেনেকৈ একেলগতে তেখেতে এখন ছবিৰ কামো চলি আছে তাৰ মাজতে তেখেতৰ বিভিন্ন অনুষ্ঠানসমূহো তেখেতে একেৰাকে চলাই গৈ আছে যাৰ বাবে তেখেতৰ শৰীৰটোত যিমানখিনি জিৰণি প্ৰয়োজন সেইখিনি ল'বলৈ তেখেতে সময় পোৱা নাছিল বা অৱজ্ঞা কৰি আহিছিল যাৰ বাবে হয়তো তেখেতে শৰীৰৰ অসুস্থতা লাভ কৰে তেখেতে যিদৰে দুৰ্বল অনুভৱ কৰি হয়তো আজি পুৱা গছৰ গুৰিত পানী দি থকাৰ সময়ত হয়তো তেখেত মূৰ ঘূৰাই পৰি যায় আৰু চিকিৎসকে চলাই আছে তেখেতক পৰীক্ষা কৰি আছে স্বাস্থ্যৰ বিষয়টো যিহেতু তেখেতক এতিয়া ইমাৰ্জেঞ্চি ৱাৰ্ডত তেখেতক ভৰ্তি কৰোৱা হৈছে আৰু আমি পৰৱৰ্তী সময়তহে জুবিনৰ সঠিক খবৰ গম পাম নিশ্চয় পৰৱৰ্তী সময়ত আমি অধিক তথ্য লাভ কৰিম চিকিৎসকৰ সৈতেও আমি যোগাযোগ স্থাপন কৰিম নেম কেয়াৰ হস্পিটেলত ইতিমধ্যে আমাৰ সাংবাদিকগৈ উপস্থিত হৈছে আৰু চিকিৎসকৰ সৈতে কথা পাতি আছে শেহতীয়া আপডেট চিকিৎসকে কিছু সময়ৰ পাছতে হয়তো জনাব ধন্যবাদ জনাইছোঁ দেৱিকা লগতে সৌৰভকো ধন্যবাদ জ্ঞাপন কৰিছোঁ মুঠতে জুবিন গাৰ্গ পুনৰ সুস্থ হৈ উঠক সেইটোৱে সকলোৱে কামনা কৰিছে আৰু জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰি তেওঁ অনুৰাগীসকলেও স্বাভাৱিকতে প্ৰাৰ্থনা কৰিব ইতিমধ্যেই চিকিৎসালয়ত একাংশ অনুৰাগীৰ ভিৰো হৈছে সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল